আমি এটো ইনস্টল কৰি আপোনালোক সাউন্ড চেক কৰাই আছো তো আৰু ভেলট্ৰনিক হয় আৰু এটো বুট মেজৰিটি অফ ৰেচাৰ মটোজিবিত ইউজ কৰে এলপাইন ষ্টাৰৰ সুপাৰটেক আর এন্ড গাইস আৰু এটা বক্স দেখা পাইছে যোনটো মোৰ ড্ৰিম বক্স বুলি ক'ব পাৰি এটা ওয়ান অফ মাই ড্ৰিম বক্স তো এটা আমি আনবক্স কৰিব গৈ আছো লেটস গো গাইস check this guys eto ki hobo pare apnalage jane this is one of my favorite brand Alpine Star majority of racer MotoGP eto boot to pinte jontu ami eta unbox koribo goi asu Alpine Star you know the color kar karone moi yate red shirt red you know glass aru red Alpine Star so let's unbox ami unbox koribo goi asu amar favorite Alpine Star racing boot haru oh my god yeah check this guys check the boot Alpine Star or SUPERTECH R guys or this is my favorite one red color apnaloke jane mark ase etu color or boot pinde MotoGP aru I love purple but this is my favorite red to guys etu apnaloke ko guess korok etu price kiman hobo aru etu boot majority of racer MotoGP use kore Alpine Star or SUPERTECH R and this is my dream boot boxot ki ase gote khini dekha asu Today apnalage দেখা পাইছে pairs of racing boot jonto Alpine Star or SUPERTECH R aru yate jodi apnalage sabo jay etu hall CE certified aru Alpine Star or jonto sticker aru yate manual user manual information aru etu direct from import from Italy aru jodi apnalage sabo jay red dot ase aru yate etu jonto dekha paise egita vent hoy air vent hoy aru logote actually ei boot to mor sobotke bhal loga bostu to hol আপোনালোকক যদি দেখাও ইয়াতে আপোনালোকে এটা হৈছে Alpine Star ব্র্যান্ডিং লোগো দেন ব্যাক সাইডেও মানে কটো এৰা নাই আৰু ব্র্যান্ডিং কৰাটো আৰু লগতে সবতকে ফেভাৰিট পাৰ্ট ইয়াতে আপোনালোকে এই বুটটোৰ লগত ইনাৰ শু পাই যাব এটো আপোনালোকে এটা হৈছে ইনাৰ শু প্ৰথম এটো পিন্ধি ল'ব লাগিব পিন্ধা হোৱাৰ পিছত এটো বুট আৰু এটো আপোনালোকে যদি চাব যায় কিমান সফট হয় সি কিমান সফট হয় তো দিস ইজ দি বেস্ট পাৰ্ট আৰু কিমান কমফৰ্টেবল হয় আপোনালোকক দেখাই আছো বাকি আপোনালোকক যদি সেফটিৰ কথা ক'ব যাও MotoGP যেহেতু ইউজ হয় আপোনালোকে জানে 300 প্লাস স্পিডত ক্র্যাশ হয় বাট এটো বুটে সেভ কৰিব পাৰে তো এটো এটা বুট যোনটো মোৰ ড্ৰিম বুট আছিল আৰু ফাইনালি ড্ৰিম কমপ্লিটেড এন্ড গাইস গেস দি প্ৰাইস অফ দিস বুট কিমান হ'ব পাৰে Got the presence on me, I can't ever take it off. That's why I came country boy stepping, yeah, I'm country boy stepping. Country boy stepping, yeah, I'm country boy stepping. Yeah, they can't get like me, rockin' boots and white tee. Designer on my cuff, link something like a movie. Country boy stepping, yeah, I'm country boy stepping. Country boy stepping, yeah, I'm country boy stepping. Artists out the আমার i20 স্টার্ট হৈ আছে বাট সো সাইলেন্ট বাট এনিমোর আৰু সাইলেন্ট নহয় কিয় কাৰণে গাইস আমাৰ হাতত এইটো এক্সজস্ট হয় আৰু আমি এটা এক্সজস্ট ইনষ্টল কৰিব গৈ আছো গাড়ীত নকৰিলে কোনখনত কৰিম তো হেতু কাৰণে মই ভাবিছো কি এক্সজস্ট লগাই দিও আৰু আপোনালোকে জানে কি আমাৰ স্পয়লাৰ কিট বুলি এটা ষ্ট'ৰ আছে য'ত এসেসৰিজ পায় যেনে স্পয়লাৰ হওক সাইড স্কাৰ্টছ হওক বাম্পাৰ স্প্লিটাৰ হওক মিৰৰ কেপ হওক যোনকিটা ব্যাটম্যান মিৰৰ কেপ তো গোটে ৰেঞ্জৰ স্পয়লাৰ পাই যায় আৰু লগতে এক্সজস্টো পাই যায় আমাৰ i20 ত আমি ৰিপ্ৰেজেন্ট কৰিব গৈ আছো স্পয়লাৰ ক্ৰিটচক তো আমি ফুল এটা মোড কৰিব গৈ আছো মেকওভাৰ কৰিম আমাৰ i20 ক তো হেতু বাবে এতিয়া ফাৰ্স্ট আমি যোনটো কৰিব গৈ আছো ইটো হল সাউন্ড মানে এক্সজস্ট নোটটো আমি চেঞ্জ কৰিব গৈ আছো তো লেটস গো আমি এতিয়া এক্সজস্ট লগাউট আৰু কিমান সাইলেন্ট হৈ আছে বাট অলপমান ৰ'ৰ কৰাও গাইস লেটস গো এন্ড গাইস আৰু আমি যোনটো এক্সজস্ট লগাব গৈ আছো হেতু হল VALVETRONIC
এইটো হ'ল ভেলট্ৰনিকৰ মেচিন ইয়াতে গোটেই কানেকশ্যনৰ কেবল দেন ইয়াতে আছে ৰিম'ট যোনটোৰে আমি চুইচেবল কৰিব পাৰোঁ অন এণ্ড অফ কিমান আমাক চাউণ্ড লাগে কিমান আমাক লাউড লাগে গোটেইখিনি এই ৰিম'টত থাকিব তো আমি চিটিতো ৰাইড কৰিব পাৰিম কিয় কাৰণে আমি অন এণ্ড অফ কৰিব পাৰোঁ যেতিয়া আমাক চাইলেণ্ট লাগে তেতিয়া অফ যেতিয়া আমাক এক্সজষ্ট নোট অলপ লাউড লাগে তেতিয়া অন তো সেইকাৰণে আমি ভেলট্ৰনিক লগাই আছোঁ একদম ফ্ৰী ফ্ল' নহয় যেন চুইচেবল হওক বাকী এই চাইডে যদি আপোনালোকে চাই আমাৰ i20 একচুৱেলি এক্সিডেণ্ট হৈছিলে মাজতে তো তাৰ বাবে ডেডিকেটেড ভিডিঅ' এটা বনাম যদি আপোনালোকে বিচাৰে নাও আমাৰ i20 ইজ ৰেডি আৰু বাকী এইটো আপোনালোকে এটা ভাবিছে ষ্টেৰিং কভাৰ লগাইছোঁ আলকান্ট্ৰা এণ্ড কাৰ্বন ফাইবাৰৰ যোনটো পেটাৰ্ণত আপোনালোকে দেখা পাই আছে তো ইটছ লুকিং গুড আমি ইণ্টেৰিয়াৰো বনাম তো প্ৰথম আমি exhaust চেঞ্জ কৰোঁ লেটছ গো Rich, I just told you that I'm about it. I might take offense if you tell me that you doubt it. It's just what it is, yeah, I'm known to make it rowdy. Then I'm for the fit, and I drive a wide body. Who you know, but like this, nobody. আমাৰ ব্লগত গাড়ীও থাকিব কিয় কাৰণে বৰষুণ আপোনালোকে জানে এতিয়াহে পিক টাইম হৈছে বৰষুণ দিয়া একচুৱেলি ৰেইনি ছিজন তো সেইটো কাৰণে আমি গাড়ীখন অলপমান মড কৰিম আৰু একচুৱেলি আমি যিহেতু এনেকুৱা এখন ষ্ট'ৰ খুলিছোঁ য'ত গাড়ীৰ মডিফিকেশ্যন কৰিবৰ কাৰণে মেক অভাৰ একচুৱেলি তো যদি আমাৰ গাড়ীখনে একদম চিম্পল থাকে বেছিক থাকে বেছ থাকে তো সেইটো কাৰণে আমি ভাবিলোঁ কি ৱাই নট টু ৰিপ্ৰেজেণ্ট আৰু আমি ইমানো বেছি সেই নকৰোঁ জাষ্ট হালকা পুলকা যোনটো লাগে এখন গাড়ীক মেক অভাৰ কৰিবৰ কাৰণে যোনটোৱে কোম্পানীয়ে কৰিব নোৱাৰে তো সেইটো আমি কৰিব গৈ আছোঁ আৰু বহুত বেষ্ট প্ৰাইজত অল অভাৰ অসম নৰ্থ ইষ্টত বেষ্ট প্ৰাইচ আমি দিব যাই আছোঁ স্পইলাৰ হওক কিয় কাৰণে আমি গাড়ীৰ কালচাৰটোৱে যেন আগুৱাই যাওক আৰু অলৰেডি গাড়ীৰ কালচাৰত বহুত ভাল কাম চলি আছে কাম হৈ আছে কিছুমানে বিজনেছ কৰি আছে বাট আমি নট বিজনেছ বাট আমি বেষ্ট ৰেটত আৰু ভাল আমি এটা ৰিপ্ৰেজেণ্ট কৰিবৰ কাৰণে খুজিম আৰু যোনটো মানে লিগেল মডিফিকেশ্যন হ'ব এনেকুৱা নহয় কি ইললিগেল আৰু আমি চিটিত থাকিলে আমি এক্সজষ্ট অফো কৰি দিব পাৰোঁ সেইটো সেনেকুৱা টাইপ য'ত ৰিকুৱায়াৰ হয় তাতে আমাৰ গাড়ীখনে মানে ৰেডি হৈ যাব আৰু দেখাবৰ কাৰণে চৌকাছ কৰিবৰ কাৰণে তাতে অকল চৌকাছ হ'ব বাকী মজা লওঁ গাইজ অলপমান গাড়ীৰ কালচাৰত অলপ ফ'কাছ কৰোঁ এতিয়া ভাই আননেচেচাৰী ড'ন্ট হওক ইয়াৰ আগত ট্ৰাফিক লাগি আছে চি unnecessary hawking idiot ট্ৰাক হয় এখন গাইজ এইচতে আমি আহি পাই গৈছোঁ য'ত আমি এতিয়া ইনষ্টল কৰিম ফাৰ্ষ্ট গিয়াৰ হাব Can't go slow, I gotta hit that body. I'm the top of the top, I can't never take a break. Yeah, I'm hot and you not, that's why all my records bang. Oh, it's been a long, long road, gotta go home. Yeah, yeah. আমি আহি পাই গৈছোঁ ফাৰ্ষ্ট গিয়াৰ এক্সজষ্ট ফিট কৰাবৰ কাৰণে আৰু এইটোৱে হ'ল এক্সজষ্ট বলাৰ এক্সজষ্ট আপোনালোকে দেখা পাইছে আৰু এইটো হ'ল একচুৱেলি ভেলট্ৰনিক চুইচেবল হয় আপোনালোকক অলৰেডি মেচিনটো দেখাইছোঁ তো এতিয়া এইটো আপোনালোকে দেখা পাই আছে মাফলাৰটো এতিয়া এইটো ইনষ্টল কৰিব গৈ আছোঁ এইটো আমাৰ i20 ষ্টকটো খুলি আছে চলো এতিয়া আমি এইটো ইনষ্টল কৰি আপোনালোকক চাউণ্ড চেক কৰাই আছোঁ Yeah, oh, and I know you love the way that I'm gon' keep on. Yeah, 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 can't do flexing cause they know I got the sauce. Got the presents on me, I গাইজ এইচাইডে আমাৰ এক্সজষ্ট ফিট হৈ গৈছে আপোনালোকে গম পায় ফাৰ্ষ্ট গিয়াৰ হাবত আৰু এতিয়া আপোনালোকক শুনাই আছোঁ আৰু ভেলট্ৰনিক হয় বাকী ইয়াতে যদি আপোনালোকে চাই ফাৰ্ষ্ট গিয়াৰে বহুত ধুনীয়াকৈ ফিটিং কৰি দিছে মই ছেটিছফাই আৰু লগতে যদি আপোনালোকে চাই ইয়াতে গোটেইখিনি কাম হয় ৱাশ্বিং ডিটেইলিং ডেণ্টিং পেইণ্টিং PPF কোটিং এই চাইডে যদি আপোনালোকে চাই চেচিছ পেনৰ পৰা ইঞ্চুৰেঞ্চৰ পৰা কেছলেছো ক্লেইম হয় ইয়াতে আৰু গোটেই কোম্পানীয়ে হৈ যায় যিমানখিনি ইঞ্চুৰেঞ্চ কোম্পানী আছে তো বাকী আমি যিহেতু এক্সজষ্ট ফিট কৰিছোঁ আৰু এক্সজষ্ট নট এতিয়া আপোনালোকক শুনাই আছোঁ এণ্ড গাইজ এতিয়া আপোনালোকক এক্সজষ্ট নট শুনাই আছোঁ এইচাইডে অলপ কাম চলি আছে বাট আমি সেই কামৰ চাউণ্ড সেই কৰাই দিব পাৰিম Oh my God, sound. But এটা গুড থিং আমি অফ কৰিলোঁ চাওক সাউণ্ডলেছ অন কৰিলোঁ গাইজ বহুত ধুনীয়া ফিটিং কৰিছে আৰু মই বহুত বেছি ছেটিছফাই আৰু একচুৱেলি গাইজ আপোনালোকে যদি কিবা কাম কৰাম বুলি ভাবিছে যোনকেইটা লিখা আছে
আপোনালোকে আহি কেনে কৰাব পাৰে কণ্টেক্ট ডিটেইল ডিছক্ৰিপশ্যনত থাকিব আৰু গুগল মেপ লোকেশ্যনো মই দি দিম ডিছক্ৰিপশ্যনত থাকিব তো বাকী আপোনালোকে দেখা পালে रिएक्शन चेक के दोस्तों ये बैंड बैग पाइप ना है पाइप साइप सब আছে इंजीनियर गाइस কেনেকা সাউন্ড হা ও লগাম খালি আগৰ পৰা এটো কি ফুস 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 সাউন্ড আহি আরে হুইটো আহিব ফিল্টার লগাব লাগিব ন ও এয়ার ফিল্টার এই চাবি এটা বস্তু চাবি এটো সাউন্ড এটা এইটো অফ সাউন্ডলেস গুড ও মো লগাম ৰ